আইফোন গুটে রোয়া সব গুটে ক্রাশ কই পেলালে এবার সক একু নাই মানে সকা টকা সব ভাগি গল আখলা সকা গুটে তো ভাগি গল গাইস এটা সক বাহ হয়তো মন্ডপ দিছে না কেন দেখ আউট সন্দজান হই গল গাইস ওলে কই চাও শর্ট গলে মানে তার উঠি বল দিব নাকি বল Hi guys, namaskar, wonderful, what's up and welcome back to my YouTube channel. Kar kar puja keno guys, ase ejone gumi ne bhai. Eto hoy mane bote ba puja ki koiba. To guys, efale ama madhava puja aru aji goisu mane der gao. To der gao aji puja sabule jam to der gao bole hunisu ke ke bona ase. Moy noyanok lobo laibo. Aru efale ama bikers. Wa. Ah. Ram der gao. Der gao ba. Dega, dega. RPM lagi. Hahaha. Aku mau ngede foto bareng lo, bro kita nggak payah kalau. Ini mail lah di mana? Mail apa? Record. Oh, mulur. Oh, record huye sih, record huye lagi. Kill, kill, boleh lagi sini. Ya, aku nanya deh kau deh. Helat pinjam aja. Terus. Ya, aku biar nggak ada. Sehelo kiki keras. Betul itu mau down. রঞ্জিতাক বহু দিনৰ লগ পালে এজন মোৰ চাগে ভিডিঅ'ত আজি এক বছৰ মান দেখাই নাই নেকি আপোনাক আজি এইকেইদিন মানে ৰঞ্জিতাক মানে খুব পুলিচে ধৰিছে দেই মোকে ধৰে আনকালে আজি ক'ত যাব গুৱাহাটী যাব নি ইমান মই মন গ'লে গুৱাহাটী গৈ যাম ৰাইডিং জেগাত চাগে লগাই আজি মানে পুৰা ফিউ ৰাইড হ'ব তো এতিয়া যাব লাগে সেইটো চাইডে ফ'ৰ লেন হাইৱে এইডোখৰ মানে বেছি টাইম নালাগিব এতিয়া ফ'ৰ লেনৰ মজাটো লৈ লওঁ আপোনাৰ বাইক কেতিয়া আহিব এক বছৰ মান পৰা আহি আছে আগতে চানডে ৰাইডাৰ সদায় ৰঞ্জিতা যায় মানে আমাৰ লগত তো আজি বহুত দিনৰ মূৰত মানে আগৰ পাৰ্টনাৰবোৰ পাই গৈছোঁ তো দেৰগাঁও পোৱাগৈ নাই এইডোখৰতে মানে এটা ঘটনা এটা দেখিলোঁ চাই লওক আপোনাক দেখাই দিছোঁ সেইফালে কিবা এটা হ'ল মানে অ' হো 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 ও বৰ বেয়াকৈ এক্সিডেণ্ট হ'ল গোটেই মানে চকা টকা চব ওলাই গ'ল তো এইফালৰ পৰা আহিলে চাগে ডাইৰেক্ট উঠাই দিলে নেকি ডিফেন্সেল চিফেন্সেল সব ওলাই গুছি গ'ল একেসাথে যোন যোন আছে যাতে চেফ থাকে দেই আৰু ফ'ৰ লেনৰ স্পীডতে থাকিব ন ড্ৰাইভাৰ চাগে বাহিৰলৈ ওলাই পৰিলে চাগে গ্লাছ ভাঙি হয়নে অঁ মদ খাই চলাইছিলে সেইটোৱে বেয়া অঁ চলাইছিলে তো কথাটো হ'ল কি এইবাৰ চক একো নাই মানে চকা টকা চব ভাগি গ'ল আগফালৰ চকা গোটেই তো ভাগি গ'ল এইখন গোটেই ৰাস্তাত ক্ৰাছ কৰি পেলালে তো ফ্ৰণ্ট গ্লাছ পৰিছে ইয়াত একচুৱেলি মানে মৰাণৰ পৰা আহি আছে বুলি কৈছে কিবা শোভাযাত্ৰা আছিলে বুলি ক'লে সেই সূতাটোত হিট কৰিছে ডাইৰেক্ট গৈ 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 চুচৰি সগীতাতহে ৰৈছেগৈ বাছ আৰু এইটোতো ফ'ৰ লেন হাইৱে হয় ফ'ৰ লেন হাইৱেত মানে কথাটো কি হয় প্ৰত্যেকখন গাড়ী 80+ 85 to 90 ভিতৰত মানে মিনিমাম থাকে মেক্সিমাম গাড়ী তো কিছুমানটো তাতকৈ স্পীডত থাকে এতিয়া আগত চক এই নেক্সনখন গৈ আছে এতিয়া মই গৈছোঁ 85 এখন মই ক্ৰছ কৰিবলৈ হ'লে মই 85 to 90 ভিতৰত মই যাবই লাগিব তেতিয়াহে মানে ক্ৰছ কৰিব পাৰিম চাওক চাওক গতিকে এইটো মানে গতিকে মানে যিসকলে ফ'ৰ লেনত চলোৱা এক্সপিৰিয়েঞ্চ আছে ন তেওঁলোকে গম পায় তো এনেকুৱা এইটো হয় এই চাওক ইয়াত লিখা আছে এই স্পীড লিমিট 80 তো বহুতে কমেণ্ট কৰি দিয়ে মানে অভাৰ স্পীড হৈছে কিন্তু একচুৱেলি সেইটো নহয়
ফোরলেন হাইওয়ে স্পিডে হেতু গরে আপোনালোকে যদি লাহে লাহে যায় তাতকে পিছ ফলবা খুনিয়াত হৈ যাব আছে এনেকুৱা পকৰ হাইওয়েত আপোনালোকে হাই স্পিড অলপ অলপ কৰিব পাৰে মানে এনেকুৱা ফ্রি হাইওয়ে পালে বুলি এটো নহয় যে নিজৰ নিয়ন্ত্ৰণ যেটো ক্ষমতা তাতকে বেছিকে কৰি গৈ পলাই নি মানে নিয়ন্ত্ৰণ হেৰুৱাই যাতে কোনো এক্সিডেন্ট যাতে নহয় মানে হেতু সাব লাগে নিজৰ এইফালে লেফট সাইডে চাওক লেফট সাইডে আছে পিটিসি মানে পুলিশ ট্রেনিং কলেজ গাইস তো যদি আপোনালোকে কোনোবা আসাম পুলিশৰ ইন্টাৰভিউ দিবি পাছ কৰে ন তো ইয়াতে ট্রেনিং লব লাগিব চাই লওক এইটোৱে কেম্পাছটো পাহৰি লওক বহুত দীঘল গাড়ী অঁ হয় এইটো দেখি চাওক ৰকেট তো চন্দ্ৰায়নটো ইয়াত মানে লঞ্চ কৰিবলৈ থৈ দিছে তো এইফালে চাওক কি ধুনীয়া মণ্ডপ বনাইছে এতিয়া দেখাইছোঁ ডেৰগাঁও আহি পালোহি আমি আৰু এয়া হ'ল চন্দ্ৰায়ন থ্ৰী বাপৰে সেইটো চন্দ্ৰযান তো পাৰ্কিং আমি বিচাৰিব লাগিব ক'ত আছে পাৰ্কিংটো মানুহৰ ভিৰ ইয়াত বা এইডোখৰতে ৰখাই দিওঁ পায়ে গ'লোঁ জেগা সঁচকৈ এতিয়া আজি কি বুলি কয় চন্দ্ৰ পাই যামগৈ ইছৰো ইছৰো আমি এতিয়া হেৰি যাম এই হেডকোৱাৰ্টাৰলৈ আহিছোঁ ইছৰো হেডকোৱাৰ্টাৰত আজি পূজা পাতিছে ইফালে এইটো চন্দ্ৰজানত জুই লাগিব চন্দ্ৰজান গৈ ডাইৰেক্ট চন্দ্ৰ পাব বা এইফালে মানুহ যাওক সেইফালে দেখাই দিছোঁ অলপ ভিৰ সেইটো চাওক লিখা আছে চব ডিটেইলবোৰ ঠিকে আছে নাই ইঞ্জিনটো চেক কৰকৈ নাই ঠিকে আছে নাই গাইছ এইটো চাওক বা সেইটো মণ্ডপ দিছে নাই কেনেকুৱা খাটাৰনাক আপোনাক সেই ওপৰত বান্ধি দিওঁ নি এই ওপৰত বান্ধি আহিব পাৰোঁ পাইলে কেইটা আছে এটা দুটা তিনিটা চাৰিটা মা চাৰিটালৈ জেগা আছে বাকী আৰু জেগা নাই আৰু চাওক অলপ জুম কৰি দেখাই দিছোঁ ওচৰলৈ গৈ চাওঁ ওচৰত গ'লে মানে তাত উঠিবলৈ দিব নেকি বল চন্দ্ৰমণ্ডপ ডেৰগাঁৱত চন্দ্ৰজান আহি গ'ল এইফালে ষ্টেপ কেইটামান আছে মানে এইকেইটা উঠিবলৈ দিব নেকি উঠিবলৈ দিব নেকি ব্লক আছে অভিলাষ বাবু চাবা চাইছা নি মটো ব্লক অঁ ময়ে হয় অভিলাষ ছাবস্ক্ৰাইব হয় নি চন্দ্ৰযান চাওঁতে মানে মেইন ন দুৰ্গা দেৱী মূৰ্তি চাবলৈ পাহৰি গৈছো ভিতৰত চাওঁ চন্দ্ৰযানৰ ভিতৰত দেৱী এইখিনি যাত্ৰী ইছৰোৱে বনোৱাখনতে ইমানখিনি যাব নোৱাৰে দেখিছা নাই এতিয়া দেৰগাঁৱত বনোৱাখন ইমানখিনি যাব পাৰে দেখিছা ঠিক আছে ইয়াত দেৱী আমাৰ জেগা দিছোঁ আন্ধাৰ হোৱাই নাই এতিয়া ইমান ভিৰ আন্ধাৰ হ'লে আৰু ভিৰ হ'ব চন্দ্ৰায়নৰ বিষয়ে কি চন্দ্ৰায়ন থ্ৰী নহয় মই চন্দ্ৰায়ন ফ'ৰ বনাই আছোঁ আপোনাৰ কাৰণে এইবাৰ নেক্সট টাইম মই যাম অভিলাষ যাব অলপ অংকুৰ যাব আমি তিনিটা গৈ পিনে আমি তিনিটা গৈ পিনে চন্দ্ৰ পৰা আপোনালোকৰ কাৰণে ভিডিঅ' বনাই আহিম ইয়ে কোচ জ্যাদা হ'গে ভাই ভাল লাগিল পাই হয় ইয়াতে নি বহুত দিনৰ মানে ল'ৰা এটা পালো চাওঁ বোকাখাটৰ পৰা আহিছে বহুত দিনৰ দেখিছো ল'ৰাটোক ভাল লাগিলে আৰু মানে কি কৈছে নাই জিম গৈছে ন হেপী দুৰ্গা পূজা বাই বাই এতিয়া আমি যাওঁগে আৰু আৰু চাওক এতিয়া গধূলি হ'ল ধুনীয়া মানে চব এইফালে লাইটিং চাইটিং হৈ গ'ল বিৰাজ বৰা ন ভাল লাগিলে হয় নেকি চাই থাকা অঁ থেংক ইউ দেই আজি বহুত ছাবস্ক্ৰাইবাৰ পাইছোঁ দেই মানে এই গোটেইখিনি কনষ্ট্ৰাকশ্যন কৰোঁতে মই শুনিছোঁ বোলে বাজেট বোলে 18 লাখ টকামান গৈছে তো যথেষ্ট এটা হিউজ এমাউণ্ট হয় আৰু কিন্তু এটা কথা কমিটিক এইটো এটা কাৰণে মই ধন্যবাদ দিছোঁ এই বস্তু মানে কৰিব লাগে এইবিলাক দেখিলে ন আজিকালি যিখিনি মানে উঠি অহা যিবোৰ সৰু সৰু যিবোৰ ল'ৰা ছোৱালী বা উঠি অহা যিখিনি ল'ৰা ছোৱালী ন সেইটোৱে মানে তেওঁলোকক ইছৰো বা চন্দ্ৰযান কি সেই বস্তুটো জানিবৰ কাৰণে ইনস্পায়াৰ হ'ব তাৰপাছত ইচ্ছা মানে প্ৰকাশ কৰিব গতিকে হয়তো তাৰ মাজৰ পৰা কোনোবা ভাল কোনোবা ওলাই যাব পাৰে যেনে সিমানে কথা আশা কৰোঁ ভিডিঅ'টো আপোনালোকে চাই ভাল পালে যদি চাই ভাল পালে তেনে লাইক কৰিব যদি চেনেলত নতুন তেনে ছাবস্ক্ৰাইব কৰিব ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো টিপি অল কৰি দিব চ' ধন্যবাদ বাই বাই যোৱা এখন নেক্সট ভিডিঅ' লগ পাইছোঁ বাই বাই লেটছ গ'